বৰক্ষেত্ৰীৰ আদাবাৰীত গুৰুকুল কম্পিউটাৰ প্ৰশিক্ষণ কেন্দ্ৰ মুকলি। নলবাৰী জিলাৰ পূব বৰক্ষেত্ৰীৰ আদাবাৰীত আজি গুৰুকুল কম্পিউটাৰ প্ৰশিক্ষণ নামেৰে এটি কম্পিউটাৰ প্ৰশিক্ষণ কেন্দ্ৰ মুকলি কৰা হয়। পূব বৰক্ষেত্ৰী অঞ্চলৰ কেইগৰাকীমান শিক্ষিত তথা উদ্যমী যুৱকৰ প্ৰচেষ্টাত অঞ্চলটোৰ ছাত্ৰ ছাত্ৰীসকলক কম্পিউটাৰৰ উপযুক্ত প্ৰশিক্ষণ দিয়াৰ উদ্দেশ্যৰে কেন্দ্ৰটো মুকলি কৰা হয়। আজি কেন্দ্ৰটো মাংগলিক অনুষ্ঠানেৰে মুকলি কৰে গুৰুকুলৰ স্বত্বাধিকাৰী মৃন্ময় শৰ্মাই। মুকলি অনুষ্ঠানত গুৰুকুলৰ সহকাৰী সঞ্চালক ৰূপালী শৰ্মা, কেন্দ্ৰটোৰ শিক্ষয়িত্ৰী সুমন ডেকা, অঞ্চলটোৰ উদ্যমী ব্যৱসায়ী চৈলেন কলিতাকে প্ৰমুখ কৰি ভালেকেইজন ব্যক্তি উপস্থিত থাকে। উল্লেখ্য যে পূব বৰক্ষেত্ৰী অঞ্চলত কম্পিউটাৰ শিক্ষাৰ নিৰ্ভৰযোগ্য প্ৰতিষ্ঠানৰ অভাৱ অনুভৱ কৰি অঞ্চলটোৰ শিক্ষিত যুৱক সৰ্বেশ্বৰ মহন্ত, ধনজিৎ ডেকা, প্লাৱন কলিতা, দুলদুল কলিতাৰ প্ৰচেষ্টাত গুৰুকুলৰ আদাবাৰী কেন্দ্ৰটো প্ৰতিষ্ঠা কৰে। স্থানীয় বিশ্বজিৎ কলিতাৰ তত্ত্বাৱধানত আদাবাৰীত কম্পিউটাৰ প্ৰশিক্ষণ কেন্দ্ৰটো মুকলি কৰা হয়। বৰক্ষেত্ৰীৰ পৰা ৰাণা চৌধুৰী, ৰিপৰ্ট DA365। আজি আমাৰ এই গুৰুকুল কম্পিউটাৰ একাডেমি যিটো আমাৰ সেই হয় তাৰে আমাৰ এটা শাখা আমি আজি ইয়াতে শুভবৰ্ধনী কৰিলোঁ। তো আমাৰ এই কম্পিউটাৰত মোটামুটি ধৰক আপোনাৰ একদম আৰম্ভণিৰ পৰা মাষ্টাৰ ডিগ্ৰীলৈ গোটেইখিনি কোৰ্চেই আছে, কিন্তু গোটেইখিনি ধৰক ইয়াত দিয়া সম্ভৱপৰ নহ'ব। তো পৰৱৰ্তী কাৰ্যকালত আমি সেইখিনি চেষ্টা কৰিম। তো এতিয়া তিনি মাহৰ পৰা আমি এবছৰলৈ যিখিনি কোৰ্চ আছে তো সেইখিনি আমি ইয়াত উপলব্ধ কৰিছোঁ। তো ভাবিছোঁ যে আগন্তুক দিনত এই ল'ৰা ছোৱালীখিনিৰ ইয়াতে যিখিনি উঠি অহা চাম আছে তেওঁলোকৰ এটা বিশেষ সুবিধা হ'ব। যিহেতু ধৰক আজিকালি মানে কম্পিউটাৰ নোহোৱাকৈ মোটামুটি ধৰক সেনেকুৱা এটা যিকোনো চাকৰিতে কম্পিউটাৰ লাগে। তো এওঁলোকৰ এটা যাতায়াতৰ ক্ষেত্ৰত এটা বহুত অসুবিধা হৈছিল। তো সেই অসুবিধাখিনিও লাঘৱ হ'ব বুলি আমি ভাবিছোঁ।